বিপদটো এইটোৱে এক্সিডেণ্ট কমাবৰ বাবে পুলিচে ব্যৱস্থা ল'ব লাগিব স্পীড কণ্ট্ৰল কৰিব লাগিব হেলমেটত ধৰিব লাগিব ফাইন ইম্প'জ কৰিব লাগিব তেতিয়া আকৌ আপোনালোকে লিখা আৰম্ভ কৰে চৰকাৰৰ ৰাজহুৱা নাই কাৰণে ফাইন কৰি আছে বুলি এতিয়া দোষটোতো কাক দিম কওক এইবিলাক লৈ মোৰো মোৰো মাজে মাজে মতিভ্ৰম হৈ যায় এতিয়া আপুনি এজন সাংবাদিক ইয়াত এইটো কথা ক'লে এতিয়াই মই ফোন কৰিম পুলিচক কণ্ট্ৰল কৰক আকৌ ৰাতিপুৱা আপোনাৰ সংবাদ মাধ্যমৰে আন এজনে লিখি দিব যে চৰকাৰৰ টকা নাই কাৰণে চৰকাৰে ট্ৰেফিক পুলিচ লগাই ফাইন সংগ্ৰহ কৰি আছে এতিয়া কোনফালে যাম আপোনালোকে নিজে মোক এটা সুস্থিৰ পৰামৰ্শ এটা দি দিয়ক কাৰণ যদি স্পীড কমাব লাগিলে মিটাৰ লগাব লাগিব স্পীড ব্ৰেক কৰাসকলক জালুকবাৰী পইণ্টত ফাইন লগাব লাগিব যোনে হেলমেট নিপিন্ধাকৈ গৈছে তেওঁলোকক ফাইন কৰিব লাগিব আৰু ফাইন কৰিলে আপোনালোকে নেক্সট দিনাখন লিখি দিয়ে চৰকাৰৰ চলিব টকা নাই ৰাজহ লব টকা নাই ধাৰ লৈছে সেইকাৰণে চৰকাৰে ফাইন কৰে গতিকে এইবিলাক সমস্যা সামাজিক সমস্যা আৰু আপুনি ভাল পৰামৰ্শ এটা দিছে আপোনাৰ সতীৰ্থ এজনে বেলেগ এটা কথা লিখি গতিকে অলপ ৰাইজে বহি সিদ্ধান্ত ললে বাকী এক্সিডেণ্ট কমোৱাটো ডাঙৰ কথা নহয় কাৰণ যোৱা ছয় মাহত আমি যোৱা বছৰ তুলনাত এক্সিডেণ্ট বহুত কমাব পাৰিছো কিন্তু তেতিয়া আৰক্ষী কঠোৰ হ'ব লাগে আৰক্ষী কঠোৰ হ'লে কয় চৰকাৰৰ টকা নাই এতিয়া কোনফালে যাব লাগে আপোনালোকে এটা সিদ্ধান্ত লৈ দিয়ক